অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ অনুমোদিত বজাৰ দৰ এনেধৰণৰ। বৰপেটাৰত বজাৰত বিলাহীৰ ন্যূনতম মূল্য প্ৰতি কুইণ্টলত 2,200 টকা, অধিকতম মূল্য প্ৰতি কুইণ্টলত 2,300 টকা, ৰঙালাও 900 টকা, 1,000 টকা, তিয়ঁহ 1,700 টকা, 1,800 টকা, আলু 2,100 টকা, 2,200 টকা। লখিমপুৰ বজাৰত পটলৰ ন্যূনতম মূল্য প্ৰতি কুইণ্টলত 3,200 টকা, অধিকতম মূল্য প্ৰতি কুইণ্টলত 3,500 টকা, পিঁয়াজ 2,700 টকা, 2,750 টকা, লেচেৰা 3,000 টকা, 3,200 টকা, আদা 16,800 টকা, 17,000 টকা। শোণিতপুৰ বজাৰত কোমোৰাৰ ন্যূনতম মূল্য প্ৰতি কুইণ্টলত 1,700 টকা, অধিকতম মূল্য প্ৰতি কুইণ্টলত 2,000 টকা, জিকা 2,000 টকা, 2,200 টকা, তিয়ঁহ 2,000 টকা, 2,200 টকা, কেঁচা জলকীয়া 5,000 টকা, 6,000 টকা। ধুবুৰী বজাৰত জিকাৰ ন্যূনতম মূল্য প্ৰতি কুইণ্টলত 3,400 টকা, অধিকতম মূল্য 3,600 টকা, পটল 3,500 টকা, 3,600 টকা, ভেন্দি 2,500 টকা, 3,000 টকা, আদা 12,000 টকা, 12,050 টকা। কেন্দ্ৰীয় বতৰ বিজ্ঞান প্ৰতিষ্ঠানৰ পৰা পোৱা বতৰৰ আগলি বতৰা অনুযায়ী গুৱাহাটী আৰু ইয়াৰ উপকণ্ঠ অঞ্চলৰ বতৰ ঘাইকৈ ডাৱৰীয়া হৈ থাকিব। ঠায়ে ঠায়ে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে। বতাহ প্ৰতি ঘণ্টাত 10 কিলোমিটাৰ বেগেৰে বলিব। আপেক্ষিক আৰ্দ্ৰতা 84% ভিতৰত থাকিব। यूरिया का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। মীনপালন বৰ্তমান সময়ত এটা অতি লাভজনক পেচা। ইয়াত তুলনামূলকভাৱে কম কষ্ট আৰু ন্যূনতম মূলধন বিনিয়োগৰ বিনিময়ত অধিক লাভৱান হোৱাৰ থল থাকে। মীনপালন প্ৰযুক্তি অতি সৰল কিন্তু নিৰ্দিষ্ট পৰিক্ৰমাৰ অন্তৰ্গত, সেয়েহে মীনপালনৰ খুঁটিনাটিসমূহ জানি লৈ কৰ্মত অগ্ৰসৰ হোৱা উচিত। মীনপালনৰ ক্ষেত্ৰত নিৰ্দিষ্ট অনুমোদিত প্ৰয়োগ সামগ্ৰী নিৰ্দিষ্ট বিধি বিধান মানি প্ৰয়োগ কৰা উচিত। সঠিক হিচাপ, সঠিক নিৰিখ, সঠিক গুণাগুণ, সঠিক মানদণ্ড আৰু সঠিক প্ৰয়োগ অতি গুৰুত্বপূৰ্ণ। এই দিশসমূহ অৱজ্ঞা কৰিলে ইপ্সিত ফলপ্ৰাপ্তিত সমস্যা আহি পৰে। আকৌ আশানুৰূপ মীন উৎপাদনৰ প্ৰাথমিক পূৰ্বচৰ্ত হ'ল গুণগত মানৰ মীনপোনা মেলন। গুণগত মানৰ মীনপোনাৰ পৰাহে আশানুৰূপ উৎপাদন সম্ভৱ, সেয়েহে পোনা সদায় নিৰ্ভৰযোগ্য স্থল আৰু উৎসৰ পৰা সংগ্ৰহ কৰিব লাগে। এনেধৰণৰ বিধিগত দিশসমূহ মানি মীনপালনত ব্ৰতী হৈ আছে গোৱালপাৰা জিলাৰ খাৰমাজু উন্নয়নখণ্ড এলেকাৰ বাঁচবাৰী গাঁৱৰ মুছাৰফ হুছেইনে। দেউতাকৰ দিনৰ মাত্ৰ 4 বিঘা জলকালিত বিজ্ঞানসন্মতভাৱে মীনপালন কৰি বৰ্তমান তেওঁ প্ৰায় 12টা পুখুৰী বিশিষ্ট 40 বিঘা জলকালিৰ এখন বিশাল মীনপামৰ অধিপতি। আহকচোন হুছেইনৰ লগত কথা পাতি তেওঁৰ সফলতাৰ জৰিয়তে মীনপালনৰ কিছু আভাস লওঁ। মানে মই আজি 5-6 বছৰ হ'ল মই ষ্টাৰ্ট কৰিছোঁ। অলপ সৰু আছিল আগত, দেউতাৰ আছিল, দেউতাৰ 4-5 বিঘাৰ নিচিনা আছিল। তাৰপিছত দেউতাৰ মাটি আছে, তাৰপিছত মই যেতিয়াৰ পৰা ষ্টাৰ্ট কৰিলোঁ তেতিয়া দেখোঁ যে অলপ অলপ লাভ হয়। তাৰপিছত দেউতাই ক'ল যে আৰু এটা খুঁত, মই খুদি আছোঁ এটা এটাকৈ প্ৰত্যেক বছৰে, তো দুটা দুটাকৈ খুদি খুদি আজি 30-40 বিঘাৰ নিচিনা মই পুখুৰীয়ে মই ই কৰিছোঁ। মানে মই জানিব বিচাৰিম যে দেউতাই ধৰক যিখিনি কাম কৰিছিল, আপুনি কৰোঁতে কি মানে বেলেগ সুকীয়াত্ব বা কি নতুন বৈজ্ঞানিক চিন্তাধাৰা প্ৰয়োগ কৰিছে? নহয় সেইটো নহয়, মই ছাৰ মানে মই যে ফিচাৰীগিলা যে খুঁজছোঁ, মই যে পালন কৰি আছোঁ, মোৰ মানে চখ। মই সেইটো কথা সোধা নাই, দেউতাই কৰোঁতে কেনেকে মীন পালন কৰিছিল আৰু আপুনি কৰোঁতে কেনেকে কৰিছে, কিবা পাৰ্থক্য আছে? আচ্ছা, পাৰ্থক্য আছে। মানে দেউতাই আগত খিলাইছে অলপ অলপকৈ যে ভাত হয় খুলা,
আর মই এতিয়া ইউজ করে আছো বহুত ধরনের ই আছে, ভিটামিন আছে আর কিবা ফিট আছে, খৈলা আছে, বহুত ধরনের বহুত বস্তু আছে, মই এটা ইউজ করে আছো আর কিবা চুন চুন টুন হাবা সব বস্তু মই মানি আছো। আমি এনেকে ধরে লব পারো নেকি যে দেউতার দিনত যিখিনি কৰিছিল তাত অকলখিনি বৈজ্ঞানিক দৃষ্টিভঙ্গী নাছিল, আর আপনি করতে গোটেইখিনি বৈজ্ঞানিক দৃষ্টিভঙ্গী কৰিছে, গটিকে দেউতার উপার্জনও বেশি পাইছে, লাভও বেশি। আগত তো এনেকুৱা নাছিল, দেউতাই দেখি আছে যে আগত তো মই পয়সাই না পাইছিলো, এতিয়া তো ভালে আহি আছে, খেতির পর থাকে মাছত বহুত বেশি আহি আছে, খেতিতকে মাছত লাভ বহুত বহুত, খেতি তো লাভই নাই, মাছত তো বহুত লাভ মানে আমি পাইছো মানে চলি আছে। খেতি পথার বৰ এতিয়া মীন পালনলৈ ৰূপান্তৰ কৰিছে, কিন্তু আপোনাক এই যে আপুনি কলে যে আপুনি উন্নত খাদ্য দিয়ে, উন্নত আপুনি সার দিয়ে, উন্নত কিবা কিবি দিয়ে, এই গুটেখিনি আপোনাক পরামর্শ কোনে দিয়ে? মই আগৰ পৰাই মানে দেখিছো, নেটত চাইছো, মোবাইলত চাই হেনা এই চাই চাই মই কৰি আছো। আৰু মীন বিভাগৰ সহযোগিতা কেনেকুৱা আছে? আছে, ভালে আছে, ভালে আছে। মই ফিশারি ডিপার্টমেন্টত গৈছো, আগত আছিল যে সাইদুর স্যার আছিল, তার লগত মোর ভালে আছিল, হিয়ে মোক আরো ই দিছে, উৎসাহ দিছে যে এটা কিবা কি করিম, তে মোক দিছে একটা হুরু হুরু কিবা কি দিছিল। আপনি যেটা বিশ্ব ব্যাংকের আসনি পার্ট, সেই আসনির পর আপনি কিছু সুবিধা পাইছিলে? নহয়, এনেকুৱা পোৱা নাই। আপুনি মাছৰ পোনা পাইছিলে, মাছৰ দানা পাইছিলে, এনেকুৱা নহয় জানো? নহয়, অলপ পাইছিলো, এবাৰ পাইছিলো, সাইদুৰ ছাৰ মোক এটা দিছিল, সেইখিনিও আপোনাক সহায় কৰিছিল? সহায় কৰিছিল, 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 যেটো কৰিছে ভালে। আপুনি কি কি মাছ পিছৰ পৰা মোক এটা ফিছাৰী খোদাৰ কাৰণে ৰিপেয়াৰিং দিছিল এটা সৰু, সেটাও দিছে, আৰু আপোনাৰ অফিচৰ ইয়াৰ পৰা মোক এটা ফিছাৰী খোদাৰ কাৰণে এটা মোক এটা ই দিছিল 3 লাখ টকা, 3.5 লাখ টকা, মই বহুত কেইটা পইচা পাইছো, পাই খুদিছো, সেইফালে এটা আছে পুখুৰী। তাৰমানে মই যিটো বুজিছো, আপুনি বিভাগৰ পৰা আঁচনিও পাইছে, সহযোগিতা পাইছো, আৰু এতিয়া বিভাগৰ পৰা কাৰিকৰী সহযোগিতাও পাই থাকে। আপুনি কি কি মাছ পালন কৰে? মই ৰৌ, কাতলা, আপোনাৰ গ্লাছ কাপ, চান্দা, গোটেই মাছ আছে আমাৰ। বছৰত কিমান ডাঙৰ হয়? 1.5 কেজি, 1 কেজি তো মানে ৰৌ মই বনাওঁ বছৰত। কত যায় আপোনাৰ মাছ? মোৰ ইয়াৰ পৰা, মই বেপাৰী আহে ইয়াৰ পৰাই লৈ যায়। কলৈ যায়? মানে এই পাহাৰ আছে আৰু গোৱালপাৰা আছে, আৰু লোকেল বিক্ৰী কৰা কোনো সমস্যা নাই? নাই নাই নাই, আমাৰ নাই, লৈ যায়। আৰু ইয়াত যিটো পোনা দিব, মোৰ মানে কি, মোৰ এই 10 টকা হলেও মোৰ ওচৰত আহি কম পায় বেপাৰী। আৰু ইয়াত যিটো পোনা দিব লগা হয়, সেই পোনাটো আপুনি ক'ৰ পৰা পায়? মই পোনা মানে নিজে হেচাৰি কৰি, ইয়াতে ই আছে, হেচাৰি আছে, তাৰ পৰা মই কিনি আলোঁ, ডিমা কিনি আনি পুখুৰী, সৰু এটা পুখুৰীত মই তাতে মই পালন কৰোঁ, পালন কৰি আনি ডাঙৰ হয়, তাৰপিছত মই গোটেই পুখুৰীত মই চৰাই দিওঁ। তেতিয়া কিমান মানুহ আপোনাৰ এই কামটোৰ লগত জড়িত হৈ আছে? আছে 5-6 জন, 10 জন থাকেই। মীন পালনৰ ক্ষেত্ৰত পুখুৰী নিৰ্মাণ আন এটা গুৰুত্বপূৰ্ণ দিশ। পুখুৰী নিৰ্মাণত হিন্দেৰি হলে আশানুৰূপ ফল পোৱাটো সম্ভৱ নহয়। পুখুৰী যথাসম্ভৱ আয়ত ক্ষেত্ৰকাৰ হোৱাটো বাঞ্ছনীয়। পুখুৰীৰ ঢাল 1:1.5 হিচাপত নিৰ্মাণ কৰিব লাগে আৰু বছৰেকত গড়ে 1.5 মিটাৰমান পানী থকা পুখুৰী সকলো দিশৰ পৰাই উত্তম। পুখুৰী নিৰ্মাণত বিভিন্ন দিশ সামৰি কিছু প্ৰাসংগিক আলোকপাত কৰিছিল গোৱালপাৰাৰ মীন বিভাগৰ বিশ্ব বেংক প্ৰকল্পৰ অভিযান্ত্ৰিক পৰামৰ্শদাতা ৰূপ কুমাৰ নাথে। মই মাজে মাজে আহি থাকোঁ, আহি তেওঁলোকৰ যিবিলাক অসুবিধা আছে সেইবিলাক তেওঁলোকে কয়, তেওঁলোকক মই বুজাই দিওঁ, যিখিনি নোৱাৰে তেওঁলোকক মই বুজাই দিওঁ আৰু। মানে উদাহৰণস্বৰূপে ধৰক এই ধানৰ লগত মাছ পালোঁ, মাছ পালোঁ, ইয়াত অভিযান্ত্ৰিক দিশ কি কি থাকিব? কিন্তু ধানৰ লগত প্ৰথমতে পুখুৰীটো অলপ মেৰামতি কৰি ল'ব লাগে, পাৰ চাৰবিলাক হয়, পুখুৰীটো মেৰামতি কৰি ল'ব লাগে, তাৰপিছত মেৰামতি কৰাৰ পিছত ধানৰ হেৰি ধান পুলি ধান ৰুব লাগে। নে তাতে ধৰক এটা অংশ অকণমান দকৈ ৰাখিব লাগিব? হয়, এটা এটা পুখুৰী হ'ব, এটা হিচাপটো কেনেকুৱা হয়? সেইটো 30-70-30 হয়, মানে 30% দ ঠাই হয়, দ ঠাই তাত মানে মাছটো জমা, মাছটো জমা হ'ব, সেই কথাখিনি আপোনালোকে বুজাই দিয়ে হয়। আৰু সেই দ অংশটো প্ৰস্তুত কৰোঁতে কিবা নিয়ম আছে নেকি? প্ৰস্তুত কৰোঁতে আকৌ পাৰবিলাক বান্ধি ল'ব লাগে, পাৰবিলাক বান্ধি ল'ব লাগে। আৰু তেওঁলোকৰ যি আপোনাৰ খাদ্য উৎপাদন গোট আৰম্ভ কৰিব লৈছে, তাৰ কাৰণে ইতিমধ্যে তেওঁলোকে য'ত কৰিব সেই ঘৰটো বনাইছে, তাৰ নিয়ম নীতিখিনি কেনেকুৱা, যে কিমান ওখ হ'ব লাগিব, কিমান যিখিনি আমাক এষ্টিমেট দিয়া হৈছিল, এস্পাৰ এষ্টিমেট ড্ৰয়িং, সেইমতে কৰা হৈছে আৰু। মানে আপোনালোকক প্ৰাককলন এটা কৰ্তৃপক্ষই দি দিয়ে আৰু সেই প্ৰাককলনটো কাৰিকৰীভাৱে আপোনালোকে চূড়ান্ত কৰে, নহয় জানো? আৰু সেইমতে তেওঁলোকে কৰিছে, কৰিছে। আৰু তেওঁলোকে এতিয়া যিটো পোনা উৎপাদন কেন্দ্ৰ সাজু কৰিব লৈছে, নিৰ্মাণ কৰিব লৈছে, তাত আপোনালোকৰ সহযোগিতা কেনে?
সহযোগিতা আমি করে আছো তেওঁলোকৰ লগত। মানে তাত কথা বতরাখিনি কি কথা গুরুত্ব দিব লাগিব? তাতো মেশিনারিজ খিনি আহিব, আহিলে অহার পিছতহে নহয় জি ধরক আপনার পুনা উৎপাদন কেন্দ্রত উপরত পানি থাকার ব্যবস্থা জলাধার হয়, হেচারি কথা কইছো তাত কি ধরনের কথা বতরা আরম্ভ করা নাই, কথা বতরা পাতি আছো হেচারি তো করিব আর সেই কথা বতরাখিনি মানে আপনাদের সহযোগিতা আগবাব আর ইতিয়ালেকে মানে আপনাদের লগত তেওঁলোকৰ যিখিনি সমন্বয় সেই সমন্বয় খিনি যথেষ্ট সন্তোষজনক। আর এই ক্ষেত্রে ধর যে মীন উন্নয়ন বিষয় আছে বা মীন পরামর্শদাতা আছে, আমি একেলগে একেলগে আপনাদের আহে একেলগে কাম করে। পুখুরীর পানিখিনির ভৌত রাসায়নিক গুণাগুণ মীন পালনের অনুকূল হওয়াটো বাঞ্ছনীয়। পানির গুণাগুণ পরিমিত হিসাব না থাকলে আশানুরূপ উৎপাদন পাতো অসম্ভব। সেয়েহে নির্দিষ্ট সময়ের অন্তরে অন্তরে পানিখিনি পরীক্ষা করে থাকিব লাগে। আজিকালি থাওকতে পানি পরীক্ষণের ব্যবস্থা আছে, মীন বিভাগের বিষয়ায়ও এই সুবিধা উপলভ্য করায়। থাওকতে পানি পরীক্ষণের ব্যবস্থা প্রদর্শন করেছিল গোয়ালপাড়ার মীন উন্নয়ন বিষয়া আব্দুস সালামে। মই ইয়াতে আইছো ফিশারি ডিপার্টমেন্টের ফালপরা, আমি ফিশারি ডিপার্টমেন্টের ফালপরা আমার ডিস্ট্রিক্টের বিভিন্ন জায়গাত আমি পুখুরীর পানির গুণাগুণ চেক করে দিও। তো গতি বর্তমান মই উপস্থিত আছো খুরমুজা ডেভেলপমেন্ট ব্লকের আন্ডারত। আমার খুরমুজা এপিসির এজন হিতাধিকারীর পুখুরীত আছো। ইয়াত এই পুখুরীর পানির গুণাগুণ মই এতিয়া টেস্ট করিম। প্রথমতে মই পিএইচ টেস্ট করিম, কারণ পিএইচটো হল ইম্পর্টেন্স, এক নম্বর ইম্পর্টেন্স ফ্যাক্টর। যোনটো পুখুরীত পিএইচ ওকে থাকে তাত মাছের প্রোডাকশন ভাল হয়, সেই পুখুরীটিত মাছের বেমার আজার একো নহয়। তো প্রথমতে মই মাছের এই পুখুরীর পানির পিএইচ টেস্ট করে আপনার দেখাই আছো। লগতে আরো বহুতখিনি টেস্ট করব লাগে, যে ডিজল অক্সিজেন চাব লাগে, হার্ডনেস চাব লাগে, আর অক্সিজেনের পরিমাণ কিমান কি আছে না সেইটো আমি ইয়াতে চেক করে দিব পারো। তো প্রথমতে মই পিএইচ চেক করার কারণে এই পুখুরীর পর পানি টেস্ট করে আছো। ইয়াতে কি হয়, আমি এই টেস্ট টিউবটোত প্রথমতে 5 ml স্যাম্পল লব লাগে। এই স্যাম্পলত আমার ইন্ডিকেটর অনর 2 drops দিব লাগে। 2 drops দিয়ার পিছত আমি এই পানিখিনির কালার চাব লাগে, কালারটো আমার কি আহিছে। ইয়াত আমি পার্পল কালার পাইছো, তাৰমানে ইয়াত আমার এই পানিটো পিএইচ 7-ৰ ওপৰত আছে, 7.5 আছে। গতি ইয়াত আমি চুনা বর্তমান ইউজ করব না লাগে, যেহেতু বহুত গরম এতিয়া চলি আছে। 7.5-ত আমি এই পুখুরীত চুনা ইউজ করব না লাগে বর্তমান টাইমত। যদি ঠান্ডা থাকলে হয়, শীতকালত হলে আমি অলপ চুনা ইউজ করব পারিলে হয়, কিন্তু গরম দিনত 7.5 এটু ওকে আছে। গতি ইয়াত আমি চুনা দিব না লাগে। যদি ইয়াতকৈ কমত থাকিলে হয় তেনেহলে এই পানির কালারটো অরেঞ্জলৈ গুছি গেলে হয়। অরেঞ্জ কালার থাকা, অরেঞ্জ কালার আহিলে আমি কি করলে হয় এই পুখুরীত চুনা দিবলৈ বেনিফিসিয়ারিক সাজেস্ট করলে হয়। এই ডিজেল অক্সিজেনের কারণে আমি কি করব লাগে, 60 ml পানি আমি এই আমার বোটলত লব লাগে। এই বোটলত লৈ পেলাই আমি রিয়েজেন 12-ৰ 5 drops দিব লাগে। পাঁচ ড্রপ দিয়ার পিছত ইয়াত আকৌ লগে লগে অলপ পিছত একচুয়ালি দিব লাগে। নেক্সট আমি আকৌ রিয়েজেন 12-ৰ 5 drops দি দিম। ফার্স্ট ড্রপ দিয়ার লগে লগে ইয়াত ইয়েলো কালার কিছুমান প্রেসিপিটেট পড়া দেখা যায়। গতি ইয়াত ডিজলভ অক্সিজেনের আছে বলে আমি ধরে লৈছো। গোটেখিনি প্রক্রিয়া করবলে গেলে 20 মিনিটমান টাইম লাগবে। তাতে কিমান ML ডিজল অক্সিজেন ইয়াত আছে আমি কই দিব পারিম। পুখুরীত কেবল মীন পালনেই নহয়, মীনের লগত মীন ভিত্তিক পরিবেশানুকূল পর্যটনও হব পারে সন্তোষজনক। এনে কৌশলত মীন উৎপাদনের লগতে
পরিবেশানুকূল পর্যটনের পৰা উপরিঞ্চি আয় আহরণ কৰিব পাৰে। মানুহে মাছ খাই ভাল পোৱাৰ উপৰিও মাছ চাই ভাল পায়, মাছৰ লগত খেলি ভাল পায় আৰু মাছৰ লগত বিনোদন কৰি মানসিক পৰিতৃপ্তি লাভ কৰে। এই দিশটিক সাৰোগত কৰি বিভিন্নজনে ন ন চিন্তা চৰ্চাৰে বিভিন্ন কাম কাজ ৰূপায়ণ কৰি সফল হৈছে। তেনে এটি অনুকরণীয় চানেকি হল তামুলপুর জেলার কাহিবাড়ি অঞ্চলের সুমিন সংগঠক হরেন্দ্রনাথ রাভা। আহকসুন, রাভার মুখেরেই তেওঁৰ কাম কাজের কিছু আভাস লো। মূর লগতে হরেন্দ্রনাথ রাভা, রাভা ডাঙরিয়া, আপনার অভিনন্দন জানাইছো, শুভেচ্ছা জানাইছো আপনার এই মহান প্রয়াস। আপনি অত্যন্ত চালুকীয় অবস্থার মীন পালন আরম্ভ করেছিল আৰু আজি আপুনি ৰাজ্যৰ ভিতৰতে এজন প্ৰতিষ্ঠিত মীনপালক। কেৱল সিমানতে আপোনাৰ পৰিচয় শেষ কৰিব নোৱাৰি, আপুনি অঞ্চলটিৰ বুজন সংখ্যক শিক্ষিত নিবনুৱা যুৱক যুৱতীক সংগঠিত কৰি পাগলা দিয়া কৃষক উৎপাদক কোম্পানী নামেৰে মীন আৰু কৃষি সম্পৰ্কীয় বিভিন্ন কাম কাজ আৰম্ভ কৰিছে গ্ৰাম্য পৰ্যটন। গতিকে এই সকলোখিনিয়ে আপোনাক আজিৰ তাৰিখত প্ৰতিষ্ঠিত কৰিছে। মই আপোনাৰ পৰা জানিব বিচাৰিম যে আপুনি কেতিয়া কেনেকে মীন পালনলৈ আকৰ্ষিত হ'ল আৰু এই কামৰ লগত জড়িত হ'ল। নমস্কার জানাইছো, ধন্যবাদ জানাইছো আমার শ্রদ্ধার ধ্রুবজ্যোতি শর্মা ডাঙরিয়াল। মোর ফালের পর সশ্রদ্ধ কৃতজ্ঞতা জানাইছো। এটা মই বিশেষক মীন ক্ষেত্র আপনার 2001 চনেরপরাই জড়িত, আর এটা মোর সপন আছিল সরপরাই যে মীন ক্ষেত্র মৎস্য ক্ষেত্র মানে যথেষ্ট মানে সুযোগ সুবিধা আছে। কিন্তু এই ক্ষেত্র আমি যথেষ্ট আশাব্যঞ্জক একটা ভবিষ্যৎ আমি দেখবলে পাইছো, আর সেইটো কারণে মই 2001 চনতেই আরম্ভ করেছিল একটা সপন লৈ। মানে এটা পুখুরী আছিল তেতিয়া? তেতিয়া এটা পুখুরী। কিমান ডাঙর? তেতিয়া আপনার 7 বিঘা মানের একটা পুখুরী আছিল। হয়, মাটি আপনার দেউতার আছিল? মাটি কি প্রথম অবস্থা তো দেউতার মাটিতেই মই স্থাপন করেছিল। তারপিছত মই পর্যায়ক্রমে মাটি ক্রয় করে আজি যথেষ্ট সংখ্যক পুখুরী খান্দিবলৈ। মোক এটা কথা কওক, 2001 চনত আপুনি যে মীন পালন আরম্ভ করিলে, কোনে আপোনাক অনুপ্রেরণা যোগাইছিল, কোনে আপোনাক দিহা দিছিল বা কাক দেখি আপুনি কামটো কৰিছিল? এই ক্ষেত্রে কব লাগিব আপনার শুক্লেশ্বর ব্রহ্ম, নলবাৰী শুক্লেশ্বর ব্রহ্মর যখন মীন পাম, সেই মীন পাম খনত মই সঘনাই তেওঁৰ মীন পাম পরিদর্শন করেছিল। আৰু তেতিয়া বিশেষক মীন খণ্ডত নামজলা ব্যক্তি তেখেতেই আছিলে, শুক্লেশ্বর ব্রহ্ম, তেওঁ স্বর্গাগত। মই মোৰ তৰফৰ পৰা তেখেতক মানে সশ্রদ্ধ প্রণিপাত জনাইছো, তেওঁৰ বিদেশী আত্মা যাতে শান্তি লাভ কৰক। তেখেতক দেখিছিল তেখেতৰ মীন পামখন, তেতিয়াই মোৰ আকর্ষিত হৈছিল তেখেতৰ মীন পামখন দেখি। আৰু যিহেতুকে মীন ক্ষেত্রত আমি দেখিছো যে আমি সাংগঠনিক কাম কাজও করে আসলো, ছাত্র সন্থার নলবাৰী জিলা ছাত্র সন্থার সাধারণ সম্পাদকের দায়িত্ব গ্রহণ করেছিল, তেতিয়াই মই বিভিন্ন ঠাই পরিভ্রমণ করে দেখিছিল যে যথেষ্ট সম্ভাবনা এটা ব্যবসায় উদ্যোগ গড়ব পৰা থল আছে অসমত। গতি এই ক্ষেত্র যদি আমি দেখা চাম, যদি আগবাড়ি আহো অসমত যথেষ্টখিনি আমি অর্থনৈতিকভাবে সবল হওয়ার লগতে জাতিটুক আমি যথেষ্টখিনি অরিহণা যোগাব পাৰিম, আৰু নিবনুৱা যুৱক যুৱতীয়ে যথেষ্ট কৰ্মসংস্থাপন পোৱাৰ যথেষ্ট থল আছে। এই ক্ষেত্ৰত মই সেই কামটোকে হাতত লৈ আজিলৈকে সেই কামটো নিয়াৰিকে কৰাৰ চেষ্টা কৰিছো। কাৰিকৰী দিহাখিনি কৰ পৰা পাইছিল? কাৰিকৰী দিহাখিনি আপোনাৰ বিশেষকৈ মীন বিভাগক মই শলাগিব লাগিব যে আমাৰ মীন বিভাগৰ পৰা যথেষ্টখিনি আমি বিষয়াসকলৰ পৰা যথেষ্টখিনি আমি দিহা পরামর্শ পাইছিল। বিশেষকৈ আপনার আমার ডিস্ট্রিক্ট অফিসার আমার বিপুল খাটুনিয়ার ডাঙরও যথেষ্ট অরিহণা আছে, আপনার সিদ্ধার্থ পুরকাষ্ট সার ডাঙরিয়ারও যথেষ্ট অরিহণা আছে, নীলু দাস ডাঙরিয়ারও যথেষ্ট অরিহণা আছে। এই ক্ষেত্রত মই বিভাগীয় মীন বিভাগৰ ফালৰ পৰা যথেষ্টখিনি সহায় আজি তারিখলৈকে পাই আছো। মানে এইদরে আপনি আরম্ভ করে পর্যায়ক্রমে পার্মখন সম্প্রসারণ করে গেছে, আজির তারিখত আপনার মুঠ জলকালি কিমান? মুঠ জলকালি আপনার 60 বিঘা মান হবো, 60 বিঘা। তাত আপনি মীন পোনা প্রতিপালন করে? মীন পালন প্রতিপালন, সংমিশ্রিত মীন পালন করে, আর আপনি সমন্বিতভাবে ধানের লগতো মীন পালন করে? ধানের লগতো মোর মানে আপনার পেডিকাম ফিশারি আছে,
আৰু মোৰ ছাগলীও পালন কৰিছে, ছাগলীও কৰিছে পালন আছে। আৰু তাৰ পৰৱৰ্তী সময়ত আপুনি মীন ভিত্তিক যিটো পৰিৱেশানুকূল পৰ্যটন, যিটো গ্ৰাম্য পৰ্যটনৰ অনন্য ৰূপ, সেই ক্ষেত্ৰতো আপুনি মনোনিৱেশ কৰিলে। সেই ক্ষেত্ৰত মই গ্ৰাম্য অঞ্চলত আমাৰ আজিৰ আমি দেখিছোঁ যে বিশেষকৈ চহৰ অঞ্চলৰ মানুহবিলাকে মানে গ্ৰাম্য অঞ্চলটোৰ প্ৰতি বেছি আকৰ্ষিত, আৰু বিশেষকৈ আমি যিখিনি বাহিৰৰ পৰা যিখিনি অসমত পৰিভ্ৰমণ কৰিবলৈ পৰ্যটক আহে, সেইখিনিক যাতে আমি আমাৰ অসমীয়া যিটো কালচাৰ, থলুৱা যিটো আমাৰ পৰম্পৰা, সেই পৰম্পৰাখিনিক যাতে আমি দেখুৱাব পাৰোঁ, আমি যাতে আমাৰ যিখিনি থলুৱা বিধি ব্যৱস্থা সেইখিনিক যাতে আমি গ্ৰাম্যাঞ্চলত আনি তেখেতসকলক যাতে পৰিৱেশন কৰাব পাৰোঁ, দেখুৱাব পাৰোঁ, সেই এটা পৰিকল্পনা ৰাখি মীন ক্ষেত্ৰটো যাতে পৰ্যটকৰ ক্ষেত্ৰ হিচাপে, পৰ্যটকৰ থলী হিচাপে আমি সৃষ্টি কৰিব পৰা সম্ভাৱনা আছে, এই ক্ষেত্ৰত মই সেই পৰিকল্পনা। মই জনাতো ভূটানৰ পৰাও ইয়াত ব্যক্তি আহে গ্ৰাম্য পৰ্যটনৰ কাৰণে, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহে, ৰাজ্যৰ বাহিৰৰ পৰাও আহে, গতিকে আপুনি সেই ক্ষেত্ৰত উদ্দেশ্যটো আপোনাৰ সফল। আজিৰ তাৰিখত মুঠ কিমান ব্যক্তি আপোনাৰ পামখনৰ লগত জড়িত হৈ আছে? পৰোক্ষ আৰু প্ৰত্যক্ষভাৱে যথেষ্ট সংখ্যক মানুহ জড়িত ইয়াত, মানে আপোনাৰ ইয়াত মীন পোনাৰ লগত জড়িত, আৰু বিশেষকৈ আমি যিখিনি মৎস্য যিখিনি বিক্ৰেতা সেইখিনিকো আমি ইয়াত মানে বজাৰ দিবলৈ সক্ষম হৈছোঁ, আৰু মানুহখিনিকো ইয়াত থলুৱা যিখিনি আমাৰ মৎস্য মাছ উৎপাদন হয় সেইখিনিকো আমি বজাৰত উপলব্ধ কৰাৰ ক্ষেত্ৰত সফল হ'ব পাৰিছোঁ। মানে বিপণনটো আপোনালোকে সহযোগিতা আগবঢ়ায়, আৰু ভৱিষ্যত পৰিকল্পনাটো কেনেকুৱা ধৰণৰ? ভৱিষ্যত পৰিকল্পনা যথেষ্ট পৰিকল্পনা আছে ইয়াত, আমি মীন ক্ষেত্ৰটো কেনেধৰণে আগবঢ়াই নিব পাৰোঁ। আমি বিভাগীয় মীন বিভাগৰ তৰফৰ পৰাই, সঞ্চালক বিভাগৰ তৰফৰ পৰা আমি আহ্বান ৰাখিছোঁ যে মীন ক্ষেত্ৰত যথেষ্টখিনি সুযোগ সুবিধা আছে, এই কথাখিনি মই কৈছোঁ। গতিকে ইয়াত আমি মীন ক্ষেত্ৰত মানে বিশেষকৈ মই ইয়াত এটা আধ্যাত্মিক এটা পৰিৱেশ যাতে আহে, সেইটোৰ কাৰণে এটা মন্দিৰ, মা গংগাৰ মন্দিৰ আৰম্ভ কৰিবলৈ ওলাইছোঁ, আৰু ইয়াত মানে ৰেষ্টুৰেণ্ট এখন, ইয়াত যাতে বাহিৰৰ পৰা যিখিনি পৰ্যটক আহে, যিখিনি মানুহ আহে, ইয়াত যাতে খোৱা লোৱাৰ ব্যৱস্থাখিনি কৰিব পাৰোঁ, সেই ৰেষ্টুৰেণ্ট এখন আমি খুব কম সময়ৰ ভিতৰত আমি আৰম্ভ কৰিম। ইয়াত থকা লোৱাৰ ব্যৱস্থাটো ৰেষ্টুৰেণ্ট হিচাপেও আমি কৰিছোঁ, ইয়াত বোটিং যিটো ছিষ্টেম সেইটোও আমি ইয়াত ৰাখিম, ইনলিঙৰ যিটো ছিষ্টেম সেইটোও ৰাখিম, আৰু ইনলিঙৰ ফেষ্টিভেলটো এটা মানে আমাৰ বিশেষকৈ এটা ট্ৰেডিশ্যনেল এটা ফেশ্বনৰ নিচিনা হৈছে, গতিকে এইটো আমি ইয়াত মানে উপলব্ধ কৰাম। মানে এই গোটেইখিনি অনতি পলমে অদূৰ ভৱিষ্যতে মানে ইয়াত উপলব্ধ হ'ব, কম সময়ৰ ভিতৰতে আমি উপলব্ধ কৰিম। মীন পালনৰ জৰিয়তে স্বনিয়োজন তেনেই সম্ভৱ। অসমৰ মাটি পানী ভৌগোলিক অৱয়ব মীন পালনৰ বাবে অতি উত্তম। কেৱল কাৰ্প মাছ পালনেই নহয়, বৰ্তমান মীন পালনৰ বিভিন্ন কৌশল সৰলীকৃত আৰু মানকৃত কৰা হৈছে। আপুনিও মীন পালনৰ জৰিয়তে আৰ্থিক লাভান্বিত হোৱাৰ লগতে আত্মপ্ৰত্যয়েৰে আত্মসংস্থাপন সম্ভৱ কৰিব পাৰে। আপোনাৰ যাৱতীয় সহযোগিতাৰ বাবে নিকটৱৰ্তী মীন উন্নয়ন বিষয়া, মীন প্ৰদৰ্শক, কৃষি বিজ্ঞান কেন্দ্ৰ আদিৰ লগত যোগাযোগ কৰিব পাৰে। किसान भाइयों गांठ बांध लो बहुत बहुत है काम की समृद्धि के पैगाम की मिट्टी के मिजाज को समझो मिट्टी के हर रास को समझो मिट्टी की तुम जांच कराओ मुफ्त सॉइल हेल्थ कार्ड ले जाओ कभी मुनासिब बीज लगाओ सही किस्म की खाद ले आओ जितनी जरूरी उतनी डालो सही मात्रा खुद पहचानो इसको अपना मंत्र बना लो मिट्टी की सेहत तो जानो बात बहुत है काम की कम लागत अधिक वरदान की किसान भाइयों गांठ बांध लो आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जारी।